শিক্ষাৰ্থীসকল আজি আমি মডেমৰ বিষয়ে জানোহা তোমালোকে শব্দটো শুনিব পাইছাই আগতে মডেম নিশ্চয় শুনিছা আচলতেনো মডেম হয় কি মডেম হৈছে এটা কমিউনিকেটিং ডিভাইচ যাৰ দ্বাৰা আমাৰ কি হয় কমিউনিকেট কৰিব পাৰোঁ এটা নেটৱৰ্কত এতিয়া এই মডেম দুই প্ৰকাৰৰ থাকে এটা হৈছে ইণ্টাৰ্নেল মডেম আৰু এটা হৈছে এক্সটাৰ্নেল মডেম ইণ্টাৰ্নেল মডেমটো এনেকুৱা ছবিখনত দেখিবলৈ পোৱা মডেমটো হৈছে ইণ্টাৰনেল মডেম আৰু এই ইণ্টাৰনেল মডেমটো মাডাৰবৰ্ডৰ পি চি আই শ্লটত ইনবিল্ড হৈ থাকে এইটো যিহেতু ইনবিল্ড হৈ থাকে ঠিক তেনেদৰে এক্সটাৰনেল মডেমটো এক্সটাৰ্নেলি আমি পৰ্ট থাকে কম্পিউটাৰৰ পৰ্ট থাকিব এক্সটাৰ্নেল প'ৰ্টত আমি মডেম ৰাখিব মানে ইনচাৰ্ট কৰিব পাৰোঁ ছ' এইবোৰ হৈছে এক্সটাৰ্নেল মডেমৰ কিছুমান একজাম্পলছ পিকচাৰ্ছ দিয়া হৈছে আৰু এক্সটাৰনেল মডেমটো কষ্টলি হয় এইটো অলপ এক্সপেঞ্চিভ হয় কম্পেয়াৰ্ড টু দ্য ইণ্টাৰনেল মডেম যিহেতু এইটো ইনবিল্ড নহয় এক্সট্ৰা খৰচ পৰে এতিয়া এই মডেমৰনো আচলতে কাম কি মডেম এটাই কেনেদৰে কাম কৰে জানো আহা যিহেতু কোৱা হৈছে এইটো এটা কমিউনিকেটিং ডিভাইচ চ' মডেম নহ'লে কমিউনিকেশ্যন এটা এষ্টেব্লিছ নহয় আমাৰ কমিউনিকেশ্যন কৰিবৰ কাৰণে মেইনলি দুটা মেচিনৰ এটলিষ্ট দুটা মেচিনৰ আমাৰ প্ৰয়োজন হয় এইটো এটা কনচেপ্ট আৰু এটা হ'ব চেণ্ডাৰ মেচিন এটা হ'ব ৰিচিভাৰ মেচিন চ' চেণ্ডাৰ মেচিনে যেতিয়া ডাটা চেণ্ড কৰিব বা ৰিকুৱেষ্ট কৰিব তেতিয়া সেইটো ডিজিটেল ফৰ্মেটতহে আমি তাৰমানে ডাটা চেণ্ড কৰিব পাৰে চেণ্ডাৰে কিন্তু যেতিয়া কমিউনিকেশ্যন হয় এটা নেটৱৰ্কত ৱায়াৰ্ড কানেকশ্যন যেতিয়া যেতিয়া থাকিব সেইবোৰ টেলিফোন লাইনছে হয় এতিয়া টেলিফোন লাইনৰ মাজেদি ডিজিটেল ডাটা এটা যোৱা পচিবল নহয় ডিজিটেল ডাটা অকল কম্পিউটাৰেহে বুজিব পাৰিব কিন্তু থ্ৰু যেতিয়া আমি লাইন যাব সেইটো এনালগ ডাটা হিচাপেহে যাব পাৰিব সেইকাৰণে যাব নোৱাৰিব সেইকাৰণে মডেম নামৰ এটা ডিভাইচ বনোৱা হ'ল যিটোৱে কি কৰিব এইটো কনভাৰ্ট কৰিব ফ্ৰম ডিজিটেল টু এনালগ চিগনেল টেলিফোন লাইনৰ মাজেৰে যোৱা ছিগনেলবিলাকক এনালগ চিগনেল বুলি কোৱা হয় ঠিক আছে তাৰমানে প্ৰথমতে ডিজিটেল তাত আমি টাইপ কৰিলোঁ চেণ্টাৰত কিবা এটা টাইপ কৰিলোঁ ছাপ'জ কিবা এটা ৰিকুৱেষ্ট কৰিলোঁ সেইটো ডিজিটেল ফৰ্মেট হ'ল চেণ্ডাৰ ছাইডত থকা মডেমে মডেমে কি কৰি চেণ্ডাৰ চাইডত থকা মডেমে কি কৰিব মডিউলেট কৰে মডিউলেট কৰা মানে ফ্ৰম ডিজিটেল চিগনেলটো এনালগ চিগনেল কনভাৰ্ট কৰিব তাৰপিছত সেই এনালগ চিগনেলসমূহে টেলিফোন লাইনৰ মাজেদি যাবলৈ যোগ্য হ'ব তাৰপিছত এই ছবিখনলৈ তোমালোকে মন কৰি থাকা থ্ৰু ডিছকানেকশ্যন আহিলে আহি যেতিয়া ৰিচিভাৰ ছাইডত পাব ৰিচিভাৰ ছাইডত এনালগ চিগনেল হিচাপেই আহিব কিন্তু যদি আমি সেই মেছেজটো পঢ়িব লাগে অন ইয়ৰ কম্পিউটাৰ তেতিয়া কি হ'ব সেই কম্পিউটাৰটো অকল ডিজিটেল ডাটাহে বুজি পায় গতিকে সেই এনালগ চিগনেলটো আকৌ কনভাৰ্ট হ'ব টো ডিজিটেল চিগনেল তাৰ কাৰণে কনভাৰ্ট কৰিবলৈ হ'লে তাতেও এটা মডেমৰ প্ৰয়োজন হ'ব সেই ৰিচিভাৰ ছাইডৰ যিটো মডেম থাকিব সেইটো ডি মডুলেটাৰ ডি মডুলেটাৰ মানে হৈছে এনালগৰ পৰা যেতিয়া ডিজিটেল চিগনেল কনভাৰ্ট কৰিব সেইটো ডি মডুলেটাৰ বুলি কয় বা ডি মডুলেশ্যন প্ৰচেছটোক কয় ডি মডুলেশ্যন আৰু যিটো ডিভাইচ হয় যি কাম কৰিব ডি মডুলেশ্যন সেইটো হৈছে ডি মডুলেটাৰ সেইকাৰণে মডেম ইজ এ শ্বৰ্ট ফৰ্ম অফ মডুলেটৰ ডি মডুলেটৰ তাৰমানে আমি কি বুজিলোঁ যে চেণ্ডাৰ ছাইডত থকা মদেমে কি কৰিব ফ্ৰম ডিজিটেল ডাটা টু এনালগ ডাটা কনভাৰ্ট কৰিব আৰু ৰিচিভাৰ ছাইডত ফ্ৰম এনালগ ডাটা টু ডিজিটেল ডাটা লৈকে কনভাৰ্ট কৰিব ছ' মদেমেই যে শ্বৰ্ট ফৰ্ম অফ মডুলেটাৰ এণ্ড ডি মডুলেটাৰ বুজি পাইছা ন ঠিক আছে এইটো এই পিকচাৰখনো তোমালোকে চাব পৰা সহজতে বুজি পাবা নেক্সট আমি আহিলোঁ ছুইচিং ছুইচিং টেকনিক হৈছে এনেকুৱা এটা টেকনিক যাৰ দ্বাৰা ডাটা ট্ৰাঞ্চমিচন কৰিব পাৰি অ'ভাৰ নেটৱৰ্ক এতিয়া এই ছুইচিং টেকনিক বিভিন্ন ধৰণৰ আছে তাৰে ভিতৰত তিনিটা টাইপ আছে এটা হ'ল চাৰ্কিট ছুইচিং নেক্সট ওৱান ইজ মেছেজ ছুইচিং তাৰপিছত হৈছে পেকেট ছুইচিং এতিয়া চাৰ্কিট ছুইচিং টেকনিকটো হৈছে এইটো যে এটা নেটৱৰ্কত কমিউনিকেশ্যন এষ্টেব্লিছ হ'বৰ কাৰণে বা ডাটা ট্ৰাঞ্চমিট হ'ব লাগিলে চাৰ্কিটৰ প্ৰয়োজন চাৰ্কিট এষ্টেব্লিছ হ'ব লাগিব তাৰমানে ইয়াতে ফিজিকেল ডিপেণ্ডেঞ্চি আছে চাৰ্কিট এটা ছেটআপ কৰিব লাগিলে অভিয়াছলি তোমালোকৰ ফিজিকেল কম্পনেণ্টছৰ প্ৰয়োজন হ'ব গতিকে চাৰ্কিট ছুইচিং টেকন'লজিটো এই টেকনিকটো হৈছে ফিজিকেল ডিভাইচ ডিপেণ্ডেণ্ট বা ফিজিকেল ডিপেণ্ডেণ্ট বুলি ক'ব পাৰি আৰু এই চাৰ্কিটবিলাক বিভিন্ন মেচিনৰ মাজত নেটৱৰ্কত এইটো ছেট আপটো বনোৱা হয় বা কনফিগাৰ কৰা হয় ঠিক তেনেদৰে নেক্সট হৈছে মেছেজ চুইচিং টেকনিক ইয়াতে কি হয় এটা কনচেপ্ট আৰু যে এইটো মেছেজ এটা ফ্ৰম চেণ্ডাৰ টু ৰিচিভাৰ গোটেই হ'ল মেছেজটো হ'ল মেছেজটোৱেই চেণ্ড কৰা হয় এইটো মেচিন ডিপেণ্ডেণ্ট নহয় আৰু নেক্সটো হৈছে পেকেট ছুইচিং টেকনিক ইয়াতে দেখিবলৈ পাবা যে পিকচাৰখনত দেখা আছে পেকেট পেকেট হৈ আছে তাৰমানে লাৰ্জ মেছেজ এটা আপ টু চাম স্মলাৰ ইউনিটছ ডিভাইড কৰা হয় আৰু সেই আৰু সেই পেকেটবোৰৰ বিভিন্ন ৰুটেদি বা বিভিন্ন পাঠেদি চেণ্ড কৰা হয় যিটো আমি অলৰেডি পাই আহিছোঁ টি চি পি আই পি কেনেকৈ কাম কৰে সেইটো আমি অলৰেডি দেখি আহিছোঁ সেই প্ৰচেছটোৱে ইয়াতে ফ'ল' কৰা হয় এইখিনি আচলতে এটা ধ আহে বুজি প বুজি পাইছাই কিবা যদি প্ৰশ্ন থাকে তোমালোকে সুধিব পাৰা